Moskar Swagotom Janaisu apuni saise Druta Sangbad studio Magita Shri. মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ধারাবাহিক নির্বাচনী প্রচার শুক্রবারে সাবুয়াত অনুষ্ঠিত এখনি জনসভা ডিব্রুগড় লোকসভা সমষ্টিৰ প্রার্থী সর্বানন্দ সোণোৱালৰ হৈ নির্বাচনী প্রচার মুখ্যমন্ত্রী সাবুয়াৰ পিছত ধেমাজি নির্বাচনী প্রচার চলালে মুখ্যমন্ত্রীয়ে ধেমাজি লক্ষীমপুর লোকসভা সমষ্টিৰ প্রার্থী প্রদান বৰুৱাৰ হৈ প্রচার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ নাম বৈছাত অনুষ্ঠিত এখনি জনসভা বিজেপি প্রার্থী প্রদান বৰুৱাৰ হৈ প্রচার মুখ্যমন্ত্রী গৰাকী প্রথম পর্যায়ের নির্বাচনত কোনো প্রতিদ্বন্দ্বিতা নাই পাঁচটা সমষ্টির পাছুতাতে আমি জয় লাভ করি ধেমাজির নির্বাচনী প্রচার সভাত ভাগ লি মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার এবার লোকসভা নির্বাচনত লক্ষীমপুর সমষ্টিত কোনো প্রতিদ্বন্দ্বিতা নাই লক্ষীমপুরত বিরোধীয়ে প্রার্থী দিব লাগে বাবেহে দিছে পাঁচ লাখৰ অধিক ভোটত প্রদান বৰুৱাই জয়লাভ করবে বলে নির্বাচনী প্রচার সভাত মন্তব্য মুখ্যমন্ত্রী গৰাকী তিনিখনকৈ নির্বাচনী প্রচার সভাত ভাগ লৈ বিশ্বনাথতো জোরদার রূপত প্রচার চলালে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বিশ্বনাথ চারিআলিত আয়োজিত এখনই সভাত শোণিতপুর লোকসভা সমষ্টির প্রার্থী রঞ্জিত দত্তর হয়ে মুখ্যমন্ত্রীয়ে নির্বাচনী প্রচার করে অখিল গৌরবর নামাজক মুসলমানের তুষ্টিকরণ আখ্যা দিলে মুখ্যমন্ত্রী গৰাকীয়ে নির্বাচনের সময় ভোটের বাবে মুসলমানক তুষ্ট করবলৈকে গৌরব গগৈ পড়িছে নামাজ কিন্তু রাম মন্দির প্রাণ প্রতিষ্ঠার দিন গৌরব গগৈ বটদ্রবাত ধর্ণা দিছিল বলে তীব্র সমালোচনা মুখ্যমন্ত্রী গৰাকীর শুকুরবার সন্ধ্যা যোরহাটত এক র্যালীত অংশগ্রহণ করে মুখ্যমন্ত্রী গৰাকীয়ে চলাব নির্বাচনী প্রচার যোরহাট লোকসভা সমষ্টির প্রার্থী তপন কুমার গগৈ হয়ে নির্বাচনী প্রচারত ভাগ লব মুখ্যমন্ত্রী শুকুরবারে ডিব্রুগড়ত নির্বাচনী প্রচার চলালে পাঞ্জাবর মুখ্যমন্ত্রী ভগবন্ত মানে আপর ডিব্রুগড়ের প্রার্থী মনোজ ধানবারর হয়ে নির্বাচনী প্রচার চলালে পাঞ্জাবর মুখ্যমন্ত্রী গৰাকীয়ে টিঙরাই বঙালী বালিজান খেলপথার নির্বাচনের কার্যসূচীত প্রচার অভিযান মুখ্যমন্ত্রী গৰাকীৰ পাঞ্জাবর আনহাতে কাজিরঙ্গা নিশাটো কটা শনিবারে বিশ্বনাথ চারিআলিত এখনই নির্বাচনী সভাত ভাগ লব পাঞ্জাবর মুখ্যমন্ত্রী গৰাকীয়ে শোণিতপুরের আপর প্রার্থী ঋষিরাজ কণ্ডিনর হয়ে নির্বাচনী প্রচার করব বিশ্বনাথ চারিআলিত এখন এক পদযাত্রাতে অংশ লব ভগবন্ত মানে পাঞ্জাবর মুখ্যমন্ত্রী ভগবন্ত মানর অসম ভ্রমণক তীব্র কটাক্ষ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ভগবন্ত মানে অসম ভ্রমণ করে ভাল পাব বলে মন্তব্য করে মুখ্যমন্ত্রীয়ে কলে যে অসমের চাহ বাগিচা চাও 16 এপ্রিলত ত্রিপুরার নির্বাচনী প্রচার চলাব প্রিয়াঙ্কা গান্ধী আগরতলা বিমানবন্দর উপস্থিত হব কংগ্রেস নেত্রীগী ত্রিপুরার ইন্ডিয়া এলায়েন্সের প্রার্থী আশীষ কুমার সাহা আর রাজেন্দ্র রিয়াংর হয়ে প্রচার অভিযান প্রিয়াঙ্কা গান্ধীয় করব ইয়ার উপরই রামনগরের উপনির্বাচনের প্রার্থী রতন দাসর হয়েও এক রোড শোত ভাগ লব প্রথম পর্যায়ের নির্বাচনের প্রচার চলাবলে রাহুল গান্ধী অসমলৈ নাহে 17 এপ্রিলত সতীর্থ গৌরব গগৈর হয়ে প্রচার চলবলে অহার কথা আছিল কংগ্রেসের প্রাক্তন সভাপতি রাহুল গান্ধী কিন্তু শেষ পর্যন্ত রাহুল গান্ধীর ভ্রমণ বাতিল হল প্রথম পর্যায়ের নির্বাচনের অন্তত 20 এপ্রিলতহে আহিব রাহুল গান্ধী 20 এপ্রিলত নগাঁত প্রদীপ বরদলৈর হয়ে প্রচার চলাব কংগ্রেসের স্টার ক্যাম্পেইনার গৰাকীয়ে প্রথম পর্যায়ের নির্বাচনের প্রচারের বাবে রাহুল গান্ধী প্রিয়াঙ্কা গান্ধী কোনো নাহিল কংগ্রেসের প্রার্থীর প্রচারের বাবে তৃতীয় পর্যায়ের নির্বাচনের অধিসূচনা জারি দেশের নির্বাচন আয়োগে জারি করলে তৃতীয় পর্যায়ের নির্বাচনের অধিসূচনা রাজ্যের 4টা সমষ্টিকে ধরে 12খন রাজ্যের 94টা সমষ্টিত হব তৃতীয় পর্যায়ের নির্বাচন অসমৰ গুৱাহাটী বৰপেটা কোকৰাঝাৰ আৰু ধুবুৰী লোকসভা সমষ্টিৰ তৃতীয় পৰ্যায়ৰ তথা 7 মে'ত ভোট গ্ৰহণ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন 19 এপ্ৰিল আৰু 20 এপ্ৰিলত সম্পন্ন হ'ব মনোনয়ন পত্ৰসমূহৰ পৰীক্ষণ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন 22 এপ্ৰিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় নহয় ডিব্রুগড়ের বিজেপি প্রার্থী সর্বানন্দ সোণোৱালেও নাচি বাগি চলাইছে নির্বাচনী ক্যাম্পেইন নির্বাচনী প্রচার সভাত নহয় নির্বাচনী প্রচারের মাজতে নাচনী বিহুয়ার মাজত সোমা একেলগে বিহু নাছিলে সর্বানন্দ সোণোৱালে করিমগঞ্জের কংগ্রেস প্রার্থীর বিরুদ্ধে গুরুতর অভিযোগে IDFর বিধায়ক হাফিজ রশিদ আহমেদ চৌধুরীর বিজেপির হয়ে কাম করার অভিযোগ করিমউদ্দিন বরভূঞার 6টা প্রমাণসহ হাফিজ রশিদের বিরুদ্ধে অভিযোগ IDFর বিধায়কজনের হাফিজ রশিদৰ লগতে বিজেপি প্রার্থী কৃপানন্দ মাল্লার বিরুদ্ধে অভিযোগ আনি তীব্র কটাক্ষ IDFৰ বিধায়ক করিমউদ্দিন বরভূঞার হাফিজ রশিদে কংগ্রেসৰ পৰা প্রার্থিত্ব লাভ কৰাৰ পিছদিনাই কমলাকান্ত পুৰকাষ্টৰ চৰকাৰৰ সমৰ্থন দিয়া বুলি মন্তব্য কৰিছে IDFৰ বিধায়কজনে শোণিতপুৰা বিজেপি প্রার্থী ৰঞ্জিত দত্তৰ ঘৰত উপস্থিত হোৱা অগপৰ সভাপতি অতুল বৰা বৃহস্পতিবাৰে নিশা ৰঞ্জিত দত্তৰ বাসগৃহত উপস্থিত হৈ শুভেচ্ছা জনোৱাৰ লগতে বিশ্বনাথ জিলা অগপৰ নির্বাচনী কার্যালয়ত উপস্থিত হয় অতুল বৰা নদার সমষ্টিত অগপর বিজেপির মিত্রতাত ফাট মেলা সন্দর্ভত অতুল বরার মন্তব্য যিসমূহ ঠাই দুইটা দলের কর্মীর মাজত দ্বন্দ্ব আছে আমি সেই দিকটোর প্রতি লক্ষ্য রাখিছো আর মিত্র দলের প্রার্থীক নির্বাচনত সহায় করবলে নির্দেশনা দিছো বলে মন্তব্য অতুল বরার হাফলঙ্গ 6 নম্বর জনজাতি সংরক্ষিত ডিফু লোকসভা কেন্দ্রের নির্দলীয় প্রার্থী অবসরপ্রাপ্ত IAS বিষয়া জনীতি কাঠারর সংবাদ মেল আর জনীতি কাঠারত প্রত্যক্ষভাবে সমর্থন দিছে APHS এলসি তৃণমূল কংগ্রেস লগতে আম আদমি পার্টি আর উপরি ডিমা হাসা সাহিত্য পরিষদ নির্বাচনত প্রতিদ্বন্দ্বিতা করা একাধিক প্রার্থী
তৃণমূল কংগ্রেসের হাফলং জেলা কার্যালয়ত এখন সংবাদমেল সম্বোধন করে ডিমা হাসার রাইজ অফ ভোট বিচারিলে জনিংটি কাঠারে আর তৃণমূল কংগ্রেস আম আদমি পার্টির উপরিও প্রাক্তন কংগ্রেস নেতা ড্যানিয়েল লাংথাসায়ু নির্দলীয় প্রার্থীগাকে সমর্থন আগবার উপরি রাইজক ভোট দিয়ার আহ্বান করে বিভাগৰ ডিমো সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে বিধায়ক সুশান্ত বৰগোহাঁই নতুনকৈ গঠিত ডিমো সমষ্টিটোৰ খেলুৱা পঞ্চায়ত লগতে লাচিত পঞ্চায়তৰ বুথে বুথে তপন কুমাৰ গগৈৰ হৈ বিধায়কগৰাকীয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ ৰঙালী বিহুৰ প্ৰাক্কালত অসম গণ পৰিষদৰ সাংবাদিকৰ সৈতে মত বিনিময় অনুষ্ঠান অগপৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ লগতে আন আন দলীয় কৰ্মকৰ্তাসকল সাংবাদিকসকলৰ সৈতে আলোচনা মিলিত হয় আমবাৰীৰ অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয়ত এই কাৰ্যসূচী অসমনা পৰিষদৰ সাংবাদিকৰ হৈতে হোৱা মত বিনিময় অনুষ্ঠানত অগপ সভাপতি অতুল বৰাই অসমবাসীক ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰি এই বহাগতে ৰাজনৈতিক ক্ষেত্ৰৰ নতুন নিকণ্টৰ সূচনা হ'ব বুলি মন্তব্য কৰিছে অতুল বৰাই পূৰ্বতকৈ এইবাৰ বিজেপি মিত্ৰজোঁটে অধিক আসনত জয়লাভ কৰিব বুলি দাবী কৰিছে কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ইফালে জৰাফুকা কৰি তিনিবাৰ জয় হোৱা EIDFৰ মুৰব্বী বটৰী নাচখনক এইবাৰ পৰাস্ত কৰি ধুবুৰীত অগপৰ প্ৰাৰ্থী জয় হ'ব বুলি দাবী কৰিছে কেশৱ মহন্তই মিজোৰামৰ আইজলত শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে পোষ্টেল ভোট গ্ৰহণ প্ৰক্ৰিয়া মিজোৰামৰ এছটি সংসদীয় সমষ্টিত 85 ঊৰ্ধৰ ভোটাৰ আৰু বিশেষভাৱে সক্ষম লোকৰ বাবে ঘৰে ঘৰে গৈ পোষ্টেল ভোট গ্ৰহণৰ ব্যৱস্থা নিৰ্বাচন বিভাগত 17 এপ্ৰিলত নলবাৰীলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীৰ আগমনক লৈ নলবাৰীৰ বৰপুৰাত অনুষ্ঠিত হ'বলগীয়া জনসভাক লৈ বিজেপিৰ ব্যাপক তৎপৰতা শুকুৰবাৰে জনসভাৰ স্থান পৰিদৰ্শন মন্ত্ৰী ৰঞ্জিত দাস আৰু জি এম ডিৰ অধ্যক্ষ নাৰায়ণ ডেকাৰ নলবাৰীৰ বৰকুৰাত অনুষ্ঠিত হ'বলগীয়া মোদীৰ জনসভাত থাকিব প্ৰায় 2 লক্ষাধিক লোক 17 এপ্ৰিলত বৰপেটা লোকসভা সমষ্টিৰ পৰা মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণী ফুকন চৌধুৰীৰ হৈ প্ৰধানমন্ত্ৰীয়ে বচাব নিৰ্বাচনী ৰণতংকা প্ৰথমবাৰলৈ নলবাৰীলৈ প্ৰধানমন্ত্ৰীৰ ভ্ৰমণ আপৰ কথা পাতিলেহে পাপ লাগিব জনতাৰ আপ আৰু পাপৰ মাজত কোনো পাৰ্থক্য নাই বুলি এইবাৰ মন্তব্য মন্ত্ৰী অশোক সিংহালৰ অসমৰ উন্নয়নৰ কথা পাতক দেশ কৰ পৰা কলৈ গ'ল তাৰ কথা পাতক এই পাপীবিলাকৰ কথা পাতি লাভ নাই বুলি আম আদমি পাৰ্টীক তীব্ৰ কটাক্ষ মন্ত্ৰী অশোক সিংহালৰ শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ নৱগঠিত ঢেকিয়াজুলি সমষ্টিৰ কয়লাজুলি এতিয়া মন্ত্ৰী অশোক সিংহালে চলালে নিৰ্বাচনী প্ৰচাৰ নতুনকৈ ঢেকিয়াজুলি সমষ্টিত অন্তৰ্ভুক্ত হোৱা বড়ো অধ্যুষিত অঞ্চলত 100% ভোট বিজেপিয়ে পাব বুলি দাবী কৰিছে মন্ত্ৰী অশোক সিংহালে Text headlines আগবঢ়াইছে এভৰিডে মাছালা সুগন্ধ রং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট মনত ৰাখিব ভাল কৰি হ'ব লাগিব আৰু জন এভৰিডে মাছালা টেষ্টি হ'ব ভুজন এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট সুগন্ধ রং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মাছালা ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান শুকুৰবাৰে লখিমপুৰৰ বগী নদীত বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ প্ৰদান বৰুৱাৰ হৈ ৰাজক ভোট দিবলৈ আহ্বান জনালে সৰ্বানন্দ সোণোৱালে নিৰ্বাচনী সভাত মহিলাৰ উপস্থিতি দেখি অভিভূত হৈ পৰিল কেন্দ্ৰীয় মন্ত্ৰীগৰাকী বিজেপিক তীব্ৰ সমালোচনা ৰকিবুল হুছেইন আৰু প্ৰদীপ বৰদলৈ বিজেপি অপৰাধীক প্ৰশ্ৰয় দিয়া বুলি সংবাদমেলত অভিযোগ তুলিলে কংগ্ৰেছৰ দুই প্ৰাৰ্থী ৰকিবুল হুছেইন আৰু প্ৰদীপ বৰদলৈ নগাঁও লোকসভাৰ ৰাইজক বিবেক ভোট দিবলৈ আহ্বান ৰকিবুল হুছেইনৰ আকাশৰ প্ৰাক্তন সভাপতি অৰুণ কুমাৰ ৰায়ৰ ত্ৰিচতুৰ্থসহ ইউ পি পি এল দলত যোগদান শুকুৰবাৰে কোকৰাঝাৰৰ চহৰস্থিত ইউ পি পি এল দলৰ কেন্দ্ৰীয় কাৰ্যালয়ত ইউ পি পি এলৰ সভাপতি তথা বি টি আৰ প্ৰধান প্ৰমোদ বড়োৰ উপস্থিতিত ইউ পি পি এল দলত যোগদান প্ৰাক্তন ছাত্ৰ নেতাগৰাকীৰ যোৰহাট লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ মাজুলীত নিৰ্বাচনী প্ৰচাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মাজুলীৰ ফুলনি পঞ্চায়তত প্ৰচাৰ সভাত ভাগ লৈছে সৰ্বানন্দ সোণোৱালে ইয়াৰ পিছতে আহতগুৰিৰ প্ৰচাৰ অভিযানত ভাগ ললে উত্তৰ কমলাবাৰী সত্ৰৰ প্ৰেক্ষাগৃহত জ্যেষ্ঠ নাগৰিকৰ সৈতে এখনি সভাতো মিলিত হয় আগন্তুক নিৰ্বাচনৰ বিৰোধীসকলৰ প্ৰাৰ্থী গৌৰৱ ফুকুৱাই আৰু লুৰিণজ্যোতি গগৈক ভোট দিবলৈ আহ্বান শিৱসাগৰৰ বিধায়ক অখিল গগৈ শুকুৰবাৰে সংবাদমেলত লুৰিণজ্যোতি গগৈক আৰু গৌৰৱ গগৈক ভোট দিবলৈ আহ্বান বিধায়কজনৰ অখিল গগৈক জয় কৰা শিৱসাগৰবাসীয়ে ভুল কৰিলে বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ প্ৰত্যুত্তৰ অখিল গগৈ আঢ়ৈ বছৰত অখিল গগৈয়ে বিধায়ক হিচাপে কৰা কামৰ ৰিপৰ্ট কাৰ্ড প্ৰকাশ কৰি মুখ্যমন্ত্ৰীক দিলে উত্তৰ আন্দোলনৰ সন্দৰ্ভত কৰা মন্তব্যৰ বাবে গোচৰ তৰিব বুলি মুখ্যমন্ত্ৰীয়ে দিয়া সকিয়নিৰ প্ৰত্যুত্তৰ দিছে অখিল গগৈয়ে মই ভয় কৰা মানুহ নহয় গৌৰৱ গগৈৰ হৈ প্ৰচাৰ কৰি থাকোঁতে মুখ্যমন্ত্ৰীয়ে মোক ভয় খুৱাবলৈ বিচাৰিছে বুলি অভিযোগ অখিল গগৈৰ
দুর্গা দাসবৰৰ উদালগুৰি সমষ্টিত বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই চলাইছে নিৰ্বাচনী প্ৰচাৰ অভিযান নিজৰ সমষ্টি হিচাপে এদিনো ৰাইজে বিধায়ক দুর্গা দাসবৰক দেখা নাই বুলি মন্তব্য কৰিলে বিজেপি প্ৰাৰ্থীগৰাকীয়ে আগ্ৰহ মহিলাৰ এতিয়া বিটিআৰত একো ভেল্যু নাই আৰু তামুলপুৰৰ ডাৰকুচি বিজেপি অকপ ইউপিপিএল দলৰ নিৰ্বাচনী প্ৰচাৰ সভাৰ অন্তত সাংবাদিকৰ আগতে মন্তব্য কৰিছে তামুলপুৰৰ বিধায়ক জলেন দৈমাৰীয়ে ডিফু লোকসভা সমষ্টিত বিজেপি প্ৰাৰ্থী অমৰ সিং দিছক জয়যুক্ত কৰাবলৈ চিএম তুলিৰাম ৰংহাঙৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ অব্যাহত আছে শুকুৰবাৰে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদীয় নমাটিত বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে বিজেপি প্ৰাৰ্থীগৰাকীৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ললে চিএমগৰাকীয়ে যোৰহাটৰ যুঁজ আকৰ্ষণীয় নহয় একপক্ষীয়ভাৱে তপন কুমাৰ গগৈক ভোট দি জয় কৰাব ভোটাৰ ৰাইজে সোণাৰীৰ তিয়ক ৰজাবাৰীত বিজেপি যুৱ মৰ্চাৰ সভাত উপস্থিত থাকি মন্তব্য কৰিলে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই নৱকুমাৰ শৰণীয়াৰ জাতিগত প্ৰমাণ পত্ৰক লৈ আদালতত চলিছে ডে টু ডে জাজমেণ্ট বড়ো অবড়োক লৈ বাৰে বাৰে কোকৰাঝাৰত ৰাজনীতি কৰা নৱ ওৰফে হীৰা শৰণীয়াই এইবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পৰাক লৈ আছে অনিশ্চয়তা কিন্তু তাৰ মাজতে এইবাৰ আগন্তুক লোকসভাৰ নিৰ্বাচনক লৈ সম্পূৰ্ণ আশাবাদী হৈ আছে সাংসদ নৱশৰণীয়া বিয়ৰ পিছতে নিৰ্ণয় হ'ব কোকৰাঝাৰ নৱশৰণীয়া ভৱিষ্যতৰ ৰাজনীতি 18 এপ্ৰিলত উচ্চ ন্যায়ালয়ত ঘোষণা এই গোচৰত চূড়ান্ত ৰায়দান ইতিমধ্যে কোকৰাঝাৰ সমষ্টিত ইউ পি পি এল আৰু বি পি এল দলে আৰম্ভ কৰা প্ৰচাৰ অভিযানৰ মাজতে স্পষ্ট হ'ব নৱকুমাৰ শৰণীয়াই এইবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব নে নোৱাৰে সেই কথা বিজেপিৰ 10 বছৰীয়া শাসনে দেশ ধ্বংসৰ ফালে ঠেলি দিছে বিজেপিয়ে দেশবাসীক প্ৰতাৰণা কৰাৰ লগতে অসমৰ মানুহকো চৰকাৰে সকলো ক্ষেত্ৰতে চৰম প্ৰতাৰণা কৰিছে বিজেপিয়ে চাহ শ্ৰমিকক কেৱল ভোট বেংক হিচাপে ব্যৱহাৰ কৰাৰ অভিযোগ সাংসদ অজিত কুমাৰ ভূঞাৰ পুনৰ বিপদত সোণাৰ বিধায়ক কৰিমুদ্দিন বৰভূঞা আৰু উচ্চতম ন্যায়ালয়ক অৱমাননাৰ অভিযোগত প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰে 8 এপ্ৰিলত গোচৰ ৰুজু কৰে কৰিমুদ্দিন বৰভূঞাৰ বিৰুদ্ধে গোচৰৰ ভিত্তিত কৰিমুদ্দিন বৰভূঞা সোঁশৰীৰে উপস্থিত হোৱাৰ নিৰ্দেশনা জাৰি কৰিছে ন্যায়ালয়ে শুকুৰবাৰে গুৱাহাটী প্ৰেছ ক্লাবত নিৰ্বাচনী ইস্তাহাৰ মুকলি কৰিলে ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়াই 4টা লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব দিয়া দলটোৱে বহু উন্নয়নমূলক আঁচনিৰ কথা উল্লেখ কৰিলে ইস্তাহাৰত লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰচাৰৰ বাবে অসমলৈ আহিব ৰামদাস আঠৱালে পুনৰ বি পি এফত খহনীয়া দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত কলাইগাঁৱৰ ব্লক বি পি এফৰ সম্পাদক ইছাহক আলীৰ বিজেপি যোগদানৰ লগতে বি পি এফৰ ভাতৃ সংগঠন বি এছ ইউৰ মুদৈবৰী ব্লকৰ সাধাৰণ সম্পাদক কুশল বড়োসহ 20 জন বি পি এফ নেতাকৰ্মীয়ে কলাইগাঁৱৰ বিজেপি কাৰ্যালয়ত যোগদান কৰিছে মেঘালয়ৰ প্ৰাক্তন ডিজিপিৰ সোঁহাতস্বৰূপ এ এছ আৰ সন্তোষ চৌধুৰীৰ কুকীৰ্তি ক্ৰমান্বয়ে আহিছে পোহৰলৈ দুৰ্নীতিৰে হোৱে পাৰে টকা ঘটি চি এম ভিজিলেন্সৰ জালত পৰাৰ ভয়ত নেপালত আত্মগোপন কৰিছে বিতৰ্কিত এ এছ আৰ সন্তোষ কুমাৰ চৌধুৰীয়ে কান্দিবাস্তীৰ এগৰাকী যুৱতীক আক্ৰমণৰ ঘটনাৰ মূল অভিযুক্ত এতিয়া আৰক্ষীৰ জালত পৰা নাই এতিয়াও মূল অভিযুক্ত ইব্ৰাহিম ৰহমানৰ বিপৰীতে দুই সহযোগীকহে আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছে চাটমাৰী আৰক্ষীয়ে আটক কৰা ইব্ৰাহিমৰ দুই সহযোগীৰ পৰা এতিয়াও কোনো তথ্য বিশেষকৈ উলিয়াব পৰা নাই আৰক্ষীয়ে চুৰিকাঘাটৰ আহত যুৱতীগৰাকীৰ পৰিলে 2019 আৰু 2022 চনত ইব্ৰাহিমৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল এই গোচৰৰ থানাৰ পৰা জামিন লৈছিল ইব্ৰাহিমে আৰু সেই সময়তে আৰক্ষীৰ ওচৰত ইব্ৰাহিম ৰহমানে দ্বিতীয়বাৰ আক্ৰমণ নকৰোঁ বুলি লিখিও দিছিল কিন্তু পুনৰ যুৱতীগৰাকীক আক্ৰমণ কৰিলে ইব্ৰাহিমে মিজোৰামত প্ৰায় 11 কোটি টকাৰ হিৰইন জব্দ কৰা হৈছে হিৰইনৰ সৈতে ম্যানমাৰৰ দুই সৰবৰাহকাৰীকো গ্ৰেপ্তাৰ কৰিছে 110টা চাবোনৰ বাকচত 1 কিলো 522 গ্ৰাম হিৰইন জব্দ কৰা হৈছে মিজোৰাম আৰক্ষী আৰু আছাম ৰাইফলছে চলাইছে যৌথ অভিযান আইজলৰ বাপি ক্ৰছিঙৰ পৰা জব্দ কৰা হৈছে হিৰইনখিনি মুছলপুৰত অপহৰণকাৰী কবলৰ পৰা উদ্ধাৰ কৰা হৈছে দুটিকৈ শিশুক অপহৰণকাৰী দীঘলডঙাৰ মজনুৰ আলী বুলি চিনাক্ত কৰা হৈছে ঈদৰ দিনা মজনুৰ আলীয়ে শিশু দুটিক দীঘলডঙাৰ নিজৰ ঘৰৰ পৰা মটৰচাইকেলেৰে উঠাই লৈ গৈছিল শিশু দুটাৰ চিঞৰ শুনি ৰাইজে অপহৰণকাৰী খেদি খেদি কৰায়ত্ত কৰিলে ঢেকিয়াজুলিৰ মোলানপুখুৰীত হত্যাকাণ্ডৰ অভিযোগত দুজন অভিযুক্তক আটক কৰা হৈছে বৃহস্পতিবাৰে এটা সাধাৰণ দুৰ্ঘটনা কেন্দ্ৰ কৰি শ্বাহজাহান আলী নামৰ যুৱকক বেয়াকৈ মাৰপিট কৰিছিল পবিত্ৰ দাস আৰু সুমন দাস নামৰ দুই যুৱকে শুকুৰবাৰে পুৱতি নিশা জি এম চি এইচৰ মৃত্যু ঘটিছিল গুৰুতৰভাৱে আহত শ্বাহজাহান আলী উৎকোচলৈ জালত অসামৰিক খাদ্য আৰু যোগান বিভাগৰ কৰ্মচাৰী বোকাজানত উৎকোচলৈ গ্ৰেপ্তাৰ হৈছে ছিনিয়ৰ ইউ টি এ গুৰুপদ দাস লাইচেন্স পুনৰ নবীকৰণৰ নামত লৈছিল 2500 টকা দুৰ্নীতি নিবাৰক শাখাৰ হাতত গ্ৰেপ্তাৰ হৈছে কৰ্মচাৰীজন গুৱাহাটীত এতিয়া দুৰ্ধৰ্ষ গাড়ী চোৰৰ সন্ত্ৰাস চলিছে এঘৰ চোতালৰ পৰা বিলাসী বাহন লৈ উধা হ'ল চোৰ মাত্ৰ কেইটামান ছেকেণ্ডতে বিলাসী বাহন লৈ উধা হৈছে চোৰৰ দল শুকুৰবাৰে গুৱাহাটীৰ বিষ্ণুপুৰত সংঘটিত হৈছে চুৰিকাণ্ড মহানগৰীৰ হাতীগাঁও চলিল আৰক্ষীৰ অভিযান শুকুৰবাৰে চলোৱা অভিযানকালত জালত পৰিছে 3 দুৰ্ধৰ্ষ গাড়ী চোৰ দুৰ্ধৰ্ষ গাড়ী চোৰ কেইটা মেঘালয়ৰ ডেৰা চাংমা বাক্সাৰ গমেশ্বৰ বসুমতাৰী আৰু ছয়গাঁৱৰ টিংকু দাস ধৃত চোৰ কেইটা বাইক চুৰি কৰি বিক্ৰী কৰে বাংলাদেশ চুৰি কৰিবলৈ আহি চোৰে এৰি গ'ল নাম্বাৰ প্লেটবিহীন মটৰচাইকেল বৰপেটাৰ গজিয়া পথৰ ধ্ৰুৱজ্যোতি বায়নৰ ঘৰত নিশা চুৰি কৰিবলৈ আহিছিল চোৰ একাংশ চুবুৰীয়া ঘৰটোত উপস্থিত হৈ চিঞৰ বাখৰ কৰাত এতিয়া চোৰে মটৰচাইকেলখন এৰিয়ে পলায়ন কৰিলে
মালিকা শটল গেটৰ ব্যৱহাৰিক প্ৰতিষ্ঠানৰ চুৰা লুটপাৰ ব্যৱহাৰিক প্ৰতিষ্ঠানৰ টিং ভাঙি দুৰ্বৃত্তই প্ৰৱেশ কৰিলে চুৰে লুটি নিলে বিক্ৰীৰ বাবে আনি ৰখা বিহুৰ বিভিন্ন বস্ত্ৰ থলুৱা অলংকাৰ লগতে স্কুলীয়া বিভিন্ন পোছাক লুটি নিছে চুৰে ঘটনা সন্দৰ্ভত গোছালা আৰক্ষী থানাত এজাহাৰ দাখিল ভুক্তভোগীয়ে বিহুৰ বতৰত ৰাজ্য চৰকাৰী কৰ্মচাৰীলৈ এটা বেয়া খবৰ হাজাৰ হাজাৰ কৰ্মচাৰী নাপালে দৰমহা কেইবাটাও বিভাগক চৰকাৰী শিক্ষক কৰ্মচাৰীয়ে বিহুৰ বতৰত লাভ নকৰিলে দৰমহা মাহৰ দহ তাৰিখে হিতাধিকাৰীৰ একাউণ্টত ধন দিয়া ৰাজ্য চৰকাৰে এইবাৰ বিহুৰ পূৰ্বে বেতন নিদিলে বহুকেইটা বিভাগৰ কৰ্মচাৰী সময়খিনিতে আন এটা বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ছবি অংক পুনৰবাৰ স্বাগতম জনাইছো উন্নয়নৰ পক্ষে থাকিব আহোম জনগোষ্ঠীৰ ভোট আহোম জনগোষ্ঠীক জনজাতিকৰণ নকৰা পৰ্যন্ত স্বায়ত্ত শাসন প্ৰদান কৰা তিনিচুকীয়াত চুকাফা বিশ্ববিদ্যালয়কে ধৰি কেইবাটাও দাবী তুলি সদৌ অসম আহোম সভাৰ সংবাদমেলৰ আয়োজন 16 এপ্ৰিলৰ ভিতৰত আহোম জনগোষ্ঠীক আশ্বস্ত হ'ব পৰাকৈ সকলো ৰাজনৈতিক দলক স্থিতি স্পষ্ট কৰিবলৈ দাবী তুলিছে সংগঠনকেইটাই পুনৰ প্ৰতিবাদত বহিব অংগনবাড়ী কৰ্মীসকল মাননি বৃদ্ধি নকৰাত ক্ষোভ অংগনবাড়ী কৰ্মী সহায়িকাৰ 15 ফেব্ৰুৱাৰীৰ পৰা কৰি আহিছে অসহযোগ আন্দোলন 6,000 টকাৰে অংগনবাড়ী কৰ্মীসকলৰ ঘৰ নচলে বুলি ক'লে অংগনবাড়ী কৰ্মী সহায়িকা সন্থাই নগাঁৱৰ 11 মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা বৃহস্পতিবাৰে নিশা নিয়ন্ত্ৰণ হেৰুৱাই এখন স্কৰ্পিঅ' বাহনে মহতিয়ালে গছত আৰু ঘাইপথৰ কাষৰ চাহ গছত খুন্দা মাৰিলে বাহনখনে দুৰ্ঘটনাত দুটি শিশুসহ 7 জনকৈ লোক আঘাতপ্ৰাপ্ত হৈছে হোজাৰ পৰা নগাঁও অভিমুখী আছিল বাহনখন আহতসকলক চিকিৎসালয়ত ভৰ্তি বুকৰ বাটাকুচি জানত ঘটিল অঘটন বন্ধুৰ সৈতে গা ধুবলৈ গৈ মেক লাইফৰ নামৰ ইউটিউব চেনেলৰ ইউটিউবাৰ ৰামকৃষ্ণ মহন্তৰ সলিল সমাধি যুৱকজনৰ মৃত্যু ঢোকৰ চাপ পৰিছে দক্ষিণ কামৰূপৰ বুকু অঞ্চলত জাগীৰোডৰ হিতাচখলাৰ কিলিং নৈত সন্ধানহীন হৈছে এটি কিশোৰ সন্ধানহীন কিশোৰটিৰ আমলিঘাটৰ 13 বছৰীয়া কিশোৰ দীপু ৰাজভৰ বুলি জনা গৈছে নৈত গা ধুবলৈ যাওঁতে সন্ধানহীন হৈ পৰে কিশোৰটি ঘটনাস্থলীত আৰক্ষী আৰু এছ টি এফ বাহিনীয়ে উদ্ধাৰ অভিযান কৰিছে যোৰহাট পৌৰসভাৰ কাম কাজক লৈ বহুদিন ধৰি অসন্তুষ্ট হৈ আহিছে যোৰহাট নগৰৰ ব্যৱসায় সমাজ বৃহস্পতিবাৰে যোৰহাট নগৰৰ ব্যৱসায় সমাজৰ সৈতে এখনি সভাত ভাগ লৈ মন্ত্ৰী অশোক সিংহালে নিৰ্বাচনৰ পিছত সকলোখিনি সমাধান কৰা হ'ব বুলি প্ৰতিশ্ৰুতি দিয়ে মৰণ ফণ্ডত পৰিণত হৈছে ৰঙিয়া নগৰৰ মাজমজিয়াৰ অৰ্ধ সাপ্তাহিক বজাৰলৈ যোৱা বৰলীয়া নৈৰ ওপৰত থকা কাঠৰ জৰাজীৰ্ণ দলংখন শুকুৰবাৰে ৰঙিয়া প্ৰেছ ক্লাবত ৰাইজৰ দলৰ উপসভাপতি হৰেশ্বৰ বৰ্মনে জৰাজীৰ্ণ এই কাঠৰ দলংখন মেৰামতি কৰিব নোৱাৰা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আৰু চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা কৰিলে পুনৰ বন্ধ হৈ পৰিল গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা বৃহস্পতিবাৰে নিশা জলপৃষ্ঠ পুনৰ বৃদ্ধি হোৱাত গুৱাহাটী পাৰঘাটসমূহ পানীত ডুব যায় আৰু বৃহস্পতিবাৰে আবেলি আৰম্ভ হৈছে গুৱাহাটী মধ্যম খণ্ড ফেৰী সেৱা শুকুৰবাৰে পুৱাৰে পৰা বন্ধ হয় ফেৰী সেৱা কোকৰাঝাৰ দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছে বাওখুংগ্ৰী মহোৎসৱ আৰু কোকৰাঝাৰ চহৰত অৱস্থিত হৰিণাগুৰিৰ বাওখুংগ্ৰী পাহাৰত নামনি আয়োজন কৰা হৈছে এই উৎসৱ চিকিৎসালয়ৰ পৰা ঘৰমুৱা হ'ল ৰংবং জেৰাং দিছপুৰ পলিক্লিনিকত ভৰ্তি হৈ আছিল বিশিষ্ট সাহিত্যিকগৰাকী শ্বাস প্ৰশ্বাসজনিত অসুবিধাত ভুগি হাতামপৰখীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখি বহাগৰ উৰুকা দিনা হাতী চুঙৰ ঢেকিয়াল বিলত সমূহীয়া মৎস্য চিকাৰ পৰ্ব চলি আহিছে এইবেলি হোৱা নাই ব্যতিক্ৰম এপল' এক্সেল কেয়াৰ হাস্পতালত ওজাকী পদ্ধতিৰে জটিল ভাল্ভ মেৰামতিৰ অস্ত্ৰোপচাৰ সম্পন্ন কৰা হৈছে পূব ভাৰতৰ প্ৰথমবাৰৰ বাবে এপল' এক্সেল কেয়াৰ হাস্পতালত এই ৰেয়াৰ কাৰ্ডিয়েক চাৰ্জাৰী সম্পন্ন কৰা হৈছে শুকুৰবাৰে বহাগ বিহুৰ উৰুকা আৰু শনিবাৰে গৰু বিহু উজনি নামনিত চলিছে সৰ্বত্ৰ বিহুৰ ব্যাপক আয়োজন গৰু বিহু পালনৰ বাবে উখল মাখল এতিয়া গ্ৰাম্যাঞ্চলৰ পৰিৱেশ গ্ৰাম্যাঞ্চলৰ লগতে সংকৃত মহানগৰীতো গৰু বিহুক লৈ চলিছে ব্যাপক আয়োজন গৰু বিহু সামগ্ৰী ভৰি পৰিছে মহানগৰীৰ বজাৰবোৰত জাতিলাও পৰা আৰম্ভ কৰি দীঘলতি মাখিয়তি তথা পিঠা পনাৰে ভৰি পৰিছে গুৱাহাটীৰ বজাৰো যোৰহাটৰ কপাহ ধৰা বজাৰ শুকুৰবাৰৰ দিনা গৌৰৱ গগৈ কিনিলে থেকেৰা বেঙেনা ঔটেঙা গৌৰৱ গগৈৰ লগতে বজাৰতো দেখিবলৈ পোৱা গ'ল চেলফি পৰ্ব শনিবাৰে গৰু বিহু পালনৰ বাবে সাজু হৈছে সকলো গহপুৰ বালিজান বিলতীয়াটো শনিবাৰৰ দিনটোত বাবে তৰালি পঘা তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে সকলো দীঘলতি মাখিয়তি যোগাৰ কৰাতো ব্যস্ত হৈ পৰিছে সকলো শনিবাৰৰ পৰা হেঁপাহৰ ৰঙালী বিহুটি পহিলা বহাগৰ সন্ধিয়া ঘৰে ঘৰে গৈ হুঁচৰি জুৰি বিহু নাচি জ্যেষ্ঠৰ আশীৰ্বাদ ল'বলৈ সাজু হৈছে কৃষ্ণাৰ খোলাৰ বৰীৰ যুৱক যুৱতী মহিলাসকল শনিবাৰে গৰু বিহু মুছলপুৰৰ বজাৰত উপলব্ধ হৈছে লাও বেঙেনা মাখিয়তি তৰাকে ধৰি গৰু বিহুৰ বাবে লাগতিয়াল সকলোখিনি সামগ্ৰী কৃষকসকলে পৰম্পৰাগতভাৱে গৰু বিহু পালন কৰিবলৈ বজাৰত সামগ্ৰীবোৰ ক্ৰয় কৰাত ব্যস্ত হৈ পৰিছে
সমগ্রাজ্যের লগতে তামুলপুর জেলা বিভিন্ন প্রান্তত বিহুর কর্মশালার ব্যস্ততা বাড়িছে এতিয়া আসনি ঠুলিয়া জেলাখনের বিভিন্ন প্রান্তত গান্ধীবাড়ীত আসুর উদ্যোগত অনুষ্ঠিত করা হয়েছে বারো দিনিয়া কর্মশালা বঙ্গালী বিহু সঠিকভাবে উদযাপনের বাবে রাজ্যজুড়ি আয়োজন করা হয়েছে বিহু নৃত্য ঢুলিয়ার কর্মশালা চেনেহর বিহুটিক আদরি উত্তর গুয়াহাটী ছাত্র সন্থারও বিশেষ কর্মশালার আয়োজন মহানগরীর সমীপর আজারতো চলছে বিহুর প্রস্তুতি মহিলাসকলে গুটখা আজাৰ আঞ্চলিক বঙালী বিহু গীত পরিবেশন করেছে প্রায় ষাটিগৰাকী মহিলা গুটখায় অনুশীলন করেছে সমবেত সংগীতর বিহুর বতৰ কাপড়ের দোকানত নতুন কাপড় ক্রয় করবলে তার উপর গ্রাহকের গহপুরতো একই পরিবেশ দেখা গেছে মন পছন্দর কাপড় ক্রয় করে গড়ি গোয়ালপাড়া নিউ গোয়ালপাড়া বিহু ফিল্ডত চলছে বিহুর আখড়া কণ কণ নাচনীসকলক প্রশিক্ষণ দিছে দ্বীপজ্যোতি নেওগে লংকার এক নম্বর কাকি ক্রীড়া সন্থার খেলপথার এগারো দিনিয়াকৈ অনুষ্ঠিত হওয়া বিহু নাচ সোলবাদন আর জেং বিহুর কর্মশালার সামরণি পড়েছে বৰঝাৰস্থিত বিমানবন্দৰ ৰঙালী বিহু উদযাপনৰ আয়োজন লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ শুকুৰবাৰৰ পৰা দহদিনীয়াকৈ আয়োজন কৰা হৈছে বিহু জামগুৰিহাটৰ হাতিঙা ৰামপুৰত নৱউধৰ ককাৰ পেপা বাদনে সকলোৰে মন মুহিছে দুশ বছৰীয়া আপুৰুগীয়া পেপা আজিও সাঁচি ৰাখিছে সযতনে একেদিনা তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অংশগ্ৰহণ কৰিলে জম্মু কাশ্মীৰৰ উধমপুৰৰ পিছত বাৰ্মেৰতো বিজেপিৰ প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে উৎকট গৰম সহ্য কৰি কৃষকৰ পথাৰৰ মহাময়ী অভিনেত্ৰী তথা বিজেপি প্ৰাৰ্থী হেমা মালিনী আৰু মথুৰা লোকসভা সমষ্টিটোৰ প্ৰাৰ্থী হেমা মালিনীয়ে প্ৰখৰ ৰোদত কৃষকৰ সৈতে চপালে ঘেঁহু বাংগালুৰুৰ ৰামেশ্বৰমৰ কেফে বিস্ফোৰণৰ অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে বিস্ফোৰণৰ কাণ্ডত মূল অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে এনআইএ এনআইএ চালক পৰিছে আব্দুল মতিন আহমেদ তাহা মহম্মদ জুনেদ চৈয়দ পশ্চিমবঙ্গৰ দীঘাৰ পৰা ৰামেশ্বৰ কেফেৰ বিস্ফোৰণৰ ঘটনাৰ সৈতে দুই অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে বিয়াল্লিছ দিনৰ অন্তত এনআইএ 2019ৰ এক মাৰ্চৰ ৰামেশ্বৰণ কেফেত সংঘটিত হৈছে বিস্ফোৰণ মুছাভিৰ হুছেইনে কেফেত সংস্থাপন কৰিছিল আই ডি বিস্ফোৰণ কাণ্ডৰ পৰিকল্পনা কৰিছিল আব্দুল মতিনে বাংগালুৰু বিস্ফোৰণৰ মাষ্টাৰ মাইণ্ড শৰিকৰ অতি ঘনিষ্ঠ বন্ধু আব্দুল মতিন আৰু মুছাভিৰ হুছেইন বাংগালুৰু কেফে বিস্ফোৰণৰ বহিৰাষ্ট্ৰ শক্তি জড়িত থকাৰ সন্দেহ কৰা হৈছে জুন জুলাইৰ পূৰ্বে যেন উৎকট গৰমে ধৰিছে সমগ্ৰ দেশবাসী বতৰে ভয়াৱহ ৰূপ ধাৰণ কৰাৰ আশংকাত উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰো ইডিৰ জৰিয়তে কেন্দ্ৰৰ আপৰ চৰকাৰ ভঙাৰ ষড়যন্ত্ৰ কৰাৰ অভিযোগ লগতে দিল্লীত ৰাষ্ট্ৰপতি শাসনৰ পৰিকল্পনা কৰাৰ অভিযোগ আনিছে শুকুৰবাৰে আপৰ নেত্ৰী দিল্লীৰ মন্ত্ৰী আতিশীয়ে তামিলনাডুৰ আগন্তুক লোকসভা নিৰ্বাচনক লৈ চলিছে ফ্লাগ মাৰ্চ তামিলনাডুৰ তিৰুচিপাল্লীৰ ৰাজপথত আৰক্ষীৰ অৰ্ধসামৰিক বাহিনীয়ে ফ্লাগ মাৰ্চ কৰিছে 19 এপ্ৰিলত নিৰ্বাচন অনুষ্ঠিত হ'ব জম্মু কাশ্মীৰৰ 19 এপ্ৰিলৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনক লৈ গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা জম্মু কাশ্মীৰৰ কিষ্টৱাৰ জিলাত মাৰবাহ আৰু বাৰবান অঞ্চলৰ ভাৰতীয় বায়ুসেনা আৰু সেনাই অঞ্চলটোৰ দুটা যৌথভাৱে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে উত্তৰাখণ্ডৰ পৰি গড়ৱাল লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজেপিৰ হৈ চলালে বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন নটিয়ালে নিৰ্বাচনী প্ৰচাৰ আৰু বিজেপিৰ প্ৰাৰ্থী অনিল বালুনিৰ হৈ নিৰ্বাচনী প্ৰচাৰ কৰিছে ছিকিমত এণ্টি টেংক গাইডেড মিছাইল সফলভাৱে গুলীচালনাৰ অনুশীলন ভাৰতীয় সেনাবাহিনীৰ ত্ৰিশক্তি কপছে ছিকিমৰ 17,000 ফুটৰ ছুপাৰ হাই এল্টিটিউড এৰিয়াত এণ্টি টেংক গাইডেড মিছাইল গুলীচালনাৰ প্ৰশিক্ষণ অনুষ্ঠিত কৰে ইজৰাইলৰ ৰাজধানী তেল আবিবত এগৰাকী মহিলাৰ প্ৰতিবাদ হামাছৰ আক্ৰমণৰ সময়তে অপহৰণ কৰা মহিলাগৰাকীৰ কন্যাক আজিও সন্ধান ওলাব পৰা নাই ইয়াকে লৈ প্ৰতিবাদত বহিছে 8 অক্টোবৰত হামাছৰ আক্ৰমণৰ দিনা দক্ষিণ ইজৰাইলৰ গাজা সীমান্তৰ পৰা অপহৰণ কৰি নিছিল যুৱতীগৰাকীক এটা ভিডিঅ' মাতৃয়ে দেখাৰ পিছতে কন্যাক অপহৰণৰ দৃশ্য আহিছিল পোহৰলৈ এতিয়া যুৱতীগৰাকী জীয়াই থকাৰ দাবী কৰিছে মাতৃয়ে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।